ন ৰূপত অনুৰাধা ছবি গৃহ। পঞ্চাশ বছৰীয়া হল অনুৰাধা ছবি গৃহ। পঞ্চাশ বছৰীয়া হল গুৱাহাটী মহানগৰীৰ জনপ্ৰিয় আৰু পুৰণি ছবিগৃহ অনুৰাধা। এই উপলক্ষে বুধবাৰে অনুষ্ঠিত কৰা হয় অনুৰাধাৰ সোণালী জয়ন্তী অনুষ্ঠান। 1971 চনৰ 1 জানুৱাৰীত মহানগৰীৰ বামুনি মৈদামত মুকলি কৰা হৈছিল অনুৰাধা ছবিগৃহ। প্ৰয়াত ফণী শৰ্মাই বহু সপোন লৈ আৰম্ভ কৰিছিল ছবিগৃহটো। সেই সময়ৰ মুখ্যমন্ত্ৰী মহেন্দ্ৰ মোহন চৌধুৰীয়ে মুকলি কৰা ছবিগৃহটোত প্ৰদৰ্শন কৰা প্ৰথমখন ছবি আছিল তুম হাসিন মে জৱান। আনহাতে প্ৰয়াত ফণী শৰ্মাই অনুৰাধাক লৈ দেখা সেই সপোন বাস্তৱ ৰূপ দি ছবিগৃহটো আগবঢ়াই নিছে তেখেতৰে পুত্ৰ চিন্ময় শৰ্মাই, যাৰ পৰিপ্ৰেক্ষিতত 50 বছৰীয়া সোণালী জয়ন্তীত অত্যাধুনিক সা সুবিধাৰে আনুষ্ঠানিকভাৱে বুধবাৰে পুনৰ মুকলি কৰা হ'ল অনুৰাধা চিনেপ্লেক্স। ছবিগৃহটোৰ সোণালী জয়ন্তীৰ লগত সংগতি ৰাখি অনুষ্ঠিত কৰা এই অনুষ্ঠানত মুখ্যমন্ত্ৰী শ্ৰী সৰ্বানন্দ সোণোৱালে ছবিগৃহটো শুভ উদ্বোধন কৰে। এই অনুষ্ঠানত অসমীয়া ছবি জগতৰ বিভিন্ন কলা কুশলীৰ লগতে গণ্যমান্য ব্যক্তিসকল উপস্থিত থাকে। অনুৰাধা ছবি ঘৰ আজি 50 বছৰ গল্ডেন জুবলি চেলিব্ৰেশ্যন কৰিছে। কাহানিতে সেই 71ত তেওঁবিলাকে কৈছে মে হাস তুম হাসি মে জৱান, হা ধৰ্মেন্দ্ৰ হেমামল এই ছবি আৰম্ভ কৰিছিল আৰু সেই সময়ত ফণী শৰ্মা ডাঙৰীয়াই যি পদক্ষেপ গ্ৰহণ কৰিছিল আৰু সেই সময়ত বিশেষকৈ আমাৰ সকলোৰে স্বৰ্ণামধন্য অসমৰ হিংস পুৰুষ ৰাধাগোবিন্দ বৰুৱা ডাঙৰীয়াও বিশেষ অৱদান আছিল সেই সময়ত। গতিকে সেই যিটো জাৰ্ণি যাত্ৰা আৰম্ভ কৰিছে আজি 50 বছৰ সম্পূৰ্ণ হ'ল। গতিকে মই বিশ্বাস ৰাখিছোঁ যে অসমৰ বোলছবি জগতখনক আৰু সজীৱ কৰি তোলাৰ ক্ষেত্ৰত এনেধৰণে বিভিন্ন ঠাইত ছবিঘৰৰ যিসকল স্বত্বাধিকাৰ আছে সকলোৱে তেনেধৰণে পদক্ষেপ ল'ব। আমি অসম চৰকাৰৰ তৰফৰ পৰা যিমান পাৰোঁ আমি শিল্পীসকলক উৎসাহিত কৰাৰ বাবে আপোনালোকে দেখিছে 4.5 বছৰত যোৱা বহু ধৰণৰ আমি পদক্ষেপ গ্ৰহণ কৰিছোঁ আৰু ল'ম ভৱিষ্যতৰ দিনত, এইটো নিশ্চিত। গতিকে আমি অসম ৰাইজক তেখেতসকলৰ প্ৰতি বিশেষভাৱে সঁহাৰি জনাবৰ কাৰণে সকলোকে আহ্বান জনাইছোঁ। আজি আমাৰ খুব আনন্দৰ দিন। আজি আমাৰ অনুৰাধাৰ 50 বছৰৰ চেলিব্ৰেশ্যনো আছে, লগতে প্ৰথম অসমীয়া বোলছবি ৰিলিজ হ'ব আফটাৰ ক'ভিড, দুয়োটাৰে এটা জইণ্ট প্ৰগ্ৰেম আমি আজি কৰিছোঁ, তাৰ কাৰণে আমি খুব সুখী। যে অনুৰাধাৰ 50 বছৰ হোৱাটো আৰু এইটো এটা পকেট বুলি কোৱা হয় অসমীয়া ছবিৰ এটা পকেট, আৰু মই নিজৰ ছবিৰ ক্ষেত্ৰতে দেখিছোঁ মোৰ বিভিন্ন ধৰণৰ ছবি ইয়াত চলিছে আৰু গোটেই গুৱাহাটীৰ কাৰণে মই ভাবোঁ অনুৰাধাৰ অসমীয়া ছবিৰ কাৰণে এটা পকেট। আৰু খুব আৰু ধন্যবাদ জনাব লাগিব তেওঁলোকৰ স্বত্বাধিকাৰী যে তেখেতে ক'ভিডৰ পিছত প্ৰথম অসমীয়া ছবিৰে তেওঁলোকে হলটো ষ্টাৰ্ট কৰিছে। বিশেষ প্রতিবেদন ডিজিটাল ডেস্ক রিচ টাইম।